পঢ়াৰ পিছত এটা সিদ্ধান্ত লোৱা হব, গতিকে ছাৰ এতিয়া কেনেকুৱা ধৰণৰ সিদ্ধান্ত উপনীত হৈছে পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে? আমি সকলোৱে দেখি আছো যে কোভিড পৰিস্থিতিটো সম্পূৰ্ণৰূপে এটা নিয়াৰ নৰ্মেল ছিটুৱেশ্যনলৈকে অহা নাই, আৰু চৰকাৰখনে আপ্ৰাণ চেষ্টা কৰি আছে এখন নিয়াৰ নৰ্মেল ছিটুৱেশ্যন আনিবৰ কাৰণে, আৰু তাৰ কাৰণে সংক্ৰমণ যিটো হৈ আছে এই সংক্ৰমণটো প্ৰতিৰোধ কৰাৰ কাৰণে কিছুমান বিধি ব্যৱস্থা দিছে, বিধি ব্যৱস্থাবিলাকৰ পৰা আমি সুফল লাভ কৰিছো, আৰু পৰিস্থিতি যেতিয়াই উন্নত হ'ব, উন্নত হোৱাৰ লগে লগে আমি আমাৰ পদক্ষেপখিনি গ্ৰহণ কৰিম, তাৰ কাৰণে আমি সষ্টম হৈ আছো। কভিডৰ সৈতে যুঁজীয়া শ্ৰমিকসকলে, ছাত্ৰ ছাত্ৰীসকলো অৱগত, কিন্তু প্ৰিপেৰেশ্যনো হৈ আছে, তেওঁলোকৰ প্ৰতি কেনেকুৱা ধৰণৰ এটা বাৰ্তা যাব যে সম্ভাৱনা যথেষ্ট আছে নিশ্চয় অনুষ্ঠিত হোৱা পৰীক্ষা? যথেষ্ট নহয়, সম্পূৰ্ণ সম্ভাৱনা আছে পৰীক্ষা অনুষ্ঠিত কৰাৰ। এইটো এটা এবনৰ্মেল ছিটুৱেশ্যন, গতিকে এই এবনৰ্মেল বা অসামান্য যিটো পৰিস্থিতি আছে, পৰিস্থিতিটো আমি সকলোৱে ভুগিছো, আৰু আমি ইতিমধ্যে ইংগিত বহন কৰিছো যে ছাত্ৰ ছাত্ৰীসকলৰ পক্ষত থাকি তেওঁলোকৰ সুবিধা হোৱাকৈ আমি পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিম। আজি বহুতে এই কথা কৈ আছে পৰীক্ষা চি বি এছ ইয়ে বাতিল কৰি দিলে, গতিকে আমিও বাতিল কৰি দিব লাগে। পৰীক্ষা বাতিল কৰিলে সমস্যাটোৰ সমাধান নহয়। মই ওলোটাই এনেকুৱা প্ৰশ্ন কৰিব বিচাৰিম যে আজি যিসকলে কম্পিটিটিভ এক্সামিনেশ্যনৰ জৰিয়তে পৰীক্ষাত তেওঁলোকে নেক্সট বোৰ্ড এডমিশ্যন ল'ব, সেইটো ঠিক কৰিব, যিসকলে জে ডি এফ ডাবলিত দিব, যিসকলে নীট ক্লিয়াৰ কৰি পেলাই বা এনেকুৱা ধৰণৰ এণ্ট্ৰেন্স পৰীক্ষাৰ জৰিয়তে এডমিশ্যন একাংশই লাভ কৰিব, কিন্তু সকলোৱে এণ্ট্ৰেন্স এক্সামিনেশ্যনৰ দ্বাৰা নামভৰ্তি তেওঁলোকে কৰিব নোৱাৰিব, আৰু বহুতৰ কাৰণে মেট্ৰিকৰ নম্বৰটো, হায়াৰ ছেকেণ্ডেৰী নম্বৰটো পৰৱৰ্তী কালৰ কেৰিয়াৰত বহুতৰ কাৰণে এইটো গুৰুত্বপূৰ্ণ নহয়, কিন্তু বহুতৰ কাৰণে এইটো গুৰুত্বপূৰ্ণ। আজি যিসকলে ডক্টৰ, ইঞ্জিনিয়াৰিং এই লাইনত তেওঁলোকে কম্পিটিটিভ পৰীক্ষা, এণ্ট্ৰেন্স পৰীক্ষাৰ যোগেদি যিসকল যাব, তেওঁলোকৰ কাৰণে পৰীক্ষা এই নম্বৰকেইটা গুৰুত্বপূৰ্ণ নহয়, কিন্তু কাইলৈ যিজনে টেট পৰীক্ষা, টেট চাকৰিৰ কাৰণে, শিক্ষকৰ চাকৰিৰ কাৰণে এপ্লাই কৰিব, তেওঁৰ কাৰণে মেট্ৰিকৰ নম্বৰটো অতি গুৰুত্বপূৰ্ণ, হায়াৰ ছেকেণ্ডেৰীৰ নম্বৰটো অতি গুৰুত্বপূৰ্ণ। যিসকলে ৰাজ্যিক পৰ্যায়ত ইয়াতে সৰু সুৰা তেওঁলোকৰ কেৰিয়াৰ তেওঁলোকে আগবঢ়াব, তেওঁলোকৰ কাৰণে মেট্ৰিকৰ নম্বৰটো গুৰুত্বপূৰ্ণ, হায়াৰ ছেকেণ্ডেৰীৰ গুৰুত্বটো নম্বৰটো গুৰুত্বপূৰ্ণ, আৰু সেই গুৰুত্বৰ প্ৰতি লক্ষ্য ৰাখিয়ে আমি পৰীক্ষা পতাৰ পক্ষত আমি এতিয়ালৈকে আমি মন বান্ধি আছো। আশা কৰোঁ পৰিস্থিতি ভাল হ'ব, পৰিস্থিতি ভাল হোৱাৰ লগে লগে আমি মডিফাইড, নিশ্চিতভাৱে পৰম্পৰাগতভাৱে যেনেধৰণে আগতে পৰীক্ষা অনুষ্ঠিত হয় তেনেকে নহয়, এই ইংগিতটো মই আগতে দিলো, এই ইংগিতটো আগতে দিলো, মুখ্যমন্ত্ৰী ডাঙৰীয়াও দিছে, কেন্দ্ৰীয় চৰকাৰৰ পৰাও তেনেকুৱা ইংগিত আছে। এতিয়া পৰিৱৰ্তিত কি মডিউলত পৰীক্ষাটো হ'ব তাৰ কাৰণে অকণমান ধৈৰ্য ধৰি অপেক্ষা কৰিব লাগিব, আমাৰ হাতত সময় আছে।